এন্থুরিয়ামৰ পুলি তৈয়াৰ কৰিবৰ কাৰণে মই এজোপা পুৰণা গছ তুলি আনিছোঁ। দীঘলকৈ বাঢ়ি গৈছিলে গছডাল, বহুত পুৰণা গছ, বুঢ়া হৈছে, প্ৰায় 10 ইঞ্চিমান দীঘল এইজোপা গছ। ইয়াৰ পুলি কেনেকৈ তৈয়াৰ কৰোঁ এয়া দেখা পাইছে। এইজোপা মই যোৱা বছৰ প্ৰায় এবছৰ আগতে এই ষ্টেমৰ পৰা, পুৰণা এজোপা গছৰ পৰা এনেকৈ পুলি বনাইছিলোঁ। এইটো হৈছে ছাকচেছফুল। মই এনেকৈ মই কেইবাটাও পুলি বনাইছোঁ। আজি আপোনালোকক দেখুৱাম এই পুৰণা গছৰ পৰা কেনেকৈ পুলি তৈয়াৰ কৰিব পাৰি। এইটো মই প্লাষ্টিকৰ বটলত একেই মেথড এপ্লাই কৰি পেলাই পুলি বনাইছিলোঁ, হৈছেও ধুনীয়াকৈ। আপোনালোকে দেখা পাইছে এয়া, এই মূঢ়াটো যে আছে সেইটো হ'ল পুৰণা গছডাল আৰু তাৰ নতুন দুফালে দুটা পুলি গজিছে। তো আহকচোন বন্ধুসকল, কেনেকৈ ইয়াৰ পুলি তৈয়াৰ কৰিব পাৰি তাকে চাওঁ। প্ৰথমতে এই ষ্টেমটো, এই গছডাল জোখমতে কাটি ল'ব লাগিব আৰু শিপা যাতে থাকে, এই যে এৰিয়েল ৰুটবিলাক ওলাইছে, শিপাবিলাক যে ওলাইছে সেইবোৰ যাতে থাকে তেনেকৈ কাটি ল'ব লাগিব। এইটো টুকুৰাত মই 2-3ডাল শিপা ৰাখিছোঁ আৰু বাকী অংশটো কেনেকৈ কৰিব পাৰি চাওঁ। ইয়াৰ তলৰ ফালে অকণমান পচা যেন লাগিছে, একেবাৰে মূঢ়াটো একেবাৰে তলৰ ফালে, সেই টুকুৰা মই কাটি পেলাব লাগিব। প্ৰায় 2 ইঞ্চিমান মই কাটি পেলাইছোঁ আৰু সৰু সৰুকৈ কিছুমান পুলি গজিছে। ইয়াৰে মই দুটা টুকুৰা পাম, দুটা পুলি মানে দুটা পুলি নহয় দুটা টুকুৰা পাম, তাৰে চাওঁ কিমানটা পুলি গজে। ইয়াকৈ একেবাৰে মাজতে কাটি দিয়া ভাল, একেবাৰে মাজতে কাটি দিছোঁ, ইয়াৰে দুটা পালোঁ। এতিয়া মুঠতে 3টা টুকুৰা, প্ৰায় 3 ইঞ্চি চাইজৰ 3টা টুকুৰা পালোঁ আৰু এই কাটি দিয়া অংশটোত মই ফাংগিচাইড পাউডাৰ লগাই দিম যাতে ফাংগাল এটাক হ'ব নোৱাৰে। আজিকালি এতিয়া বাৰিষা বতৰত ফাংগাছৰ এটা সোনকালে হয়, সেইকাৰণে কাটি দিয়া অংশটোত এইটো কৰিব লাগে। যিকোনো ফাংগিচাইড, যিকোনো ব্ৰেণ্ডৰ, যিকোনো কোম্পানীৰ ফাংগিচাইড পাউডাৰ এনেকৈ লগাই দিব পাৰি। মই চাফ ব্ৰেণ্ডৰ, চাফ নামৰ যিটো ফাংগিচাইড সেইটো লগাইছোঁ। ফাংগিচাইড পাউডাৰ নাথাকিলে আপোনালোকে ঘৰতে থকা হালধিৰ গুড়ি নহ'লে ডালচেনি পাউডাৰ ব্যৱহাৰ কৰিব পাৰে। এতিয়া আমাক লাগিব পটিং মিক্স। এন্থুৰিয়ামৰ পুলি সহজে গজিব পৰাকৈ তাৰ পটিং মিক্সটো লাইট আৰু লুজ হ'ব লাগে, এয়াৰি হ'ব লাগে যাতে শিপাবিলাক সহজে বাঢ়ি যাব পাৰে। ইয়াত মই দিছোঁ কোকোপিট 30% আৰু চাৰকোল মানে যিটো সাধাৰণ এঙাৰ 30% আৰু কোকো চিপছ নাৰিকলৰ বাকলিৰ সৰু সৰু টুকুৰা দিছোঁ 10%, লিফ কম্পোষ্ট দিছোঁ 10%, পাৰ্লাইট দিছোঁ 10%। আৰু এটা বস্তু দিব লাগে, স্পেগনাম মছ নথকাৰ কাৰণে মই নাৰিকলৰ বাকলিৰ আঁহবিলাক এৰুৱাই এৰুৱাই দিছোঁ 10%। আৰু এনেকৈ মই দিয়াৰ নিচিনাকৈ অলপমান ফাংগিচাইড পাউডাৰ আপোনালোকে মিলাই দিব। এতিয়া গোটেই বস্তুখিনি ভালকৈ মিহলাই ল'ব লাগে। মই সুদা হাতেৰে মিহলাইছোঁ যদিও আপোনালোকে হাতত গ্ল'ভছ পিন্ধি ল'ব, কাৰণ ফাংগিচাইড পাউডাৰ আছে, আপোনাৰ ছালৰ কাৰোবাৰ ক্ষতি কৰিব পাৰে। এইখিনি শুকাই আছে, ইয়াত এতিয়া মই অকণমান পানী ছটিয়াই লওঁ, তেতিয়া অকণমান সেমেকি যাব, অলপ ময়শ্চাৰ থাকিব। এনেকৈ যদি বেছিকৈ শুকাই থাকে তেতিয়াহ'লে অলপ পানী ছটিয়াই ল'ব, পানী ছটিয়াই ল'লে এই সেমেকা ভাৱটো থাকিব। যিকোনো পটিং মিক্স তৈয়াৰ কৰোঁতে এটা কথা সদায় মনত ৰাখিব লাগে, যাতে ই অলপমান সেমেকি থাকে, একেবাৰে ধূলিৰ নিচিনা হৈ থাকিলে বেয়া। তাত অলপমান তেতিয়া পানী এনেকৈ ছটিয়াই পেলাই ভালকৈ সানি ল'ব লাগে, তেতিয়া তাত ময়শ্চাৰটো আহি যায়। আমাৰ পটিং মিক্স ৰেডি। এতিয়া লাগিব এটা পট। মই এইটো 5 ইঞ্চি চাইজৰ সৰু পুৰণা পট লৈছোঁ, আপোনালোকে যিকোনো পট এনেকৈ ল'ব পাৰে। আৰু তাৰ তলত ড্ৰেইনেজ হোলবিলাক ঢাক খোৱাকৈ মই ডাঙৰ ডাঙৰ এঙাৰৰ টুকুৰা কিছুমান পাৰি লৈছোঁ, যাতে ফুটাবিলাকেদি, ড্ৰেইনেজ হোলবিলাকেদি সৰু সৰু পাৰ্টিকলছবিলাক ওলাই যাব নোৱাৰে। আৰু অলপমান মিক্স ভৰাই লৈ আধালৈকে মই ভৰাই লৈছোঁ, তাৰপিছত একেবাৰে সোঁমাজত, একেবাৰে মাজত চেণ্টাৰত কাটিংটো দি পেলাই একেবাৰে সোঁমাজত বহুৱাই কিনাৰে কিনাৰে
আৰু অলপমান পটিং মিক্স অলপ সাবধানে দিব যাতে তাৰ যিকেইডাল শিপা ওলাইছে শিপাকেইডালে দুখ নাপায় বা ছিগি নাযায়। পটিং মিক্সটো অলপ বেলেগ ধৰণেও তৈয়াৰ কৰিব পাৰি, যেনে অৰ্কিডৰ কাৰণে যিটো অৰ্কিড পটিং মিক্স থাকে তাৰ লগত অলপমান কোকোপিট আৰু পাৰলাইট মিহলি কৰি এটা খুব ভাল পটিং মিক্স এন্থুৰিয়ামৰ কাৰণেও আমি তৈয়াৰ কৰি ল'ব পাৰোঁ। আৰু নহ'লে সমান পৰিমাণত কোকোপিট, পাইন বাৰ্ক আৰু পাৰলাইট, কোকোপিট, পাইন বাৰ্ক আৰু পাৰলাইট সমান পৰিমাণৰ মিহলি কৰি দিলেও এন্থুৰিয়ামৰ কাৰণে এটা ভাল পটিং মিক্স তৈয়াৰ হয়। আৰু যেতিয়া ইয়াক ৰিপটিং কৰা যায় তেতিয়া পটিং মিক্সটো এটা বেলেগ এটা পটিং মিক্স আমি তৈয়াৰ কৰিব নালাগে। ইয়াৰ যিটো অৰিজিনেল পুৰণা যিটো পটিং মিক্স আছিলে তেনেকুৱা ছিমিলাৰ টাইপৰ এটা পটিং মিক্সতে আমি ইয়াক ৰিপটিং কৰিব লাগে, তেতিয়া গছজোপা এডজাষ্ট হওঁতে বেছি সময় নালাগে। এইটো দেখিছে মোৰ এই কাটিংটো ৰোৱা হৈ গ'ল। তাৰপিছত আৰু এটা বেলেগ পটত মই এই সৰু সৰু দুটা কাটিং একেলগে ৰুম, এইকেইটাও মই ৰুই দিলোঁ। আৰু একেবাৰে শেষত এইটো দেখা পাইছে গছৰ মোৰ বাকলি এটাতে এনেকৈ সৰুকৈ পুলি এটা গজিছে, পোখা মেলিছে, তাক মই এই সৰু বগা কণ্টেইনাৰটোত ৰুই দিম। তেনেহ'লে বন্ধুসকল, আপোনালোকে দেখা পালে কেনেকৈ এজোপা পুৰণা বুঢ়া এন্থুৰিয়াম গছৰ পৰা কাটিং কৰি নিজেই ঘৰতে পুলি তৈয়াৰ কৰি ল'ব পাৰি। আপোনালোকৰ ঘৰত যদি এনেকৈ পুৰণা এন্থুৰিয়াম গছ আছে তাৰে মই কৰাৰ নিচিনাকৈ পুলি বনাই চাবচোন, নিশ্চয় ছাকচেছফুল হ'ব। এন্থুৰিয়ামে সেমেকা পৰিৱেশ ভাল পায় কিন্তু ছগিনেছ বেয়া পায়, সেই কথাটো সদায় পানী দিয়াৰ সময়ত মনত ৰাখিব লাগে। মাটিখিনি ভালদৰে চেক কৰিহে তাত পানী দিব। বন্ধুসকল, মোৰ ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভাল পালে। যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিব আৰু নতুনসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।